দৰঙৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুদিনত 7টাকৈ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এই 7টাকৈ পথ দুৰ্ঘটনাত 5গৰাকীকৈ মহিলাৰ মৃত্যু হৈছে যাক লৈ মঙ্গলদৈবাসী দৰংবাসী এতিয়া উদ্বিগ্ন হৈ পৰিছে যিহেতু এই ৰাষ্ট্ৰীয় ঘাইপথটোতে আচলতে দুটা দিনত 7টাকৈ পথ দুৰ্ঘটনা সংঘটিত হৈ 5গৰাকীকৈ মহিলাৰ মৃত্যু হৈছে আৰু উল্লেখ কৰিব লাগিব যে এই ৰাষ্ট্ৰীয় ঘাইপথটোৰ বিভিন্ন সমস্যাৰ কাৰণে এই ধৰণৰ ঘটনা সংঘটিত হ'বলৈ পাই আছে কিন্তু প্ৰশাসন আৰক্ষীৰ কৰণীয় আছে মঙ্গলদৈবাসী ৰাইজে আমি কথা চেষ্টা কৰিম 7টা দুৰ্ঘটনা মাত্ৰ দুটা দিনত 5গৰাকী মহিলাক হেৰুৱাব লগা হৈছে মঙ্গলদৈবাসীয়ে অতি দুৰ্ভাগ্যজনক আচলতে এই 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো বাইহাটা চাৰিআলিৰ পৰা তেজপুৰলৈ মৰণফান হোৱাৰ কেইবাটাও কাৰণ আছে প্ৰথম কাৰণটো আমি ধৰিব লাগিলে অভাৰটেক ট্ৰাকবিলাকৰ অভাৰটেকটো কণ্ট্ৰলৰ বাহিৰত ইয়াত কণ্ট্ৰল কৰা কোনো ব্যৱস্থাই নাই তাৰমানে প্ৰশাসন বা আপোনাৰ ডি টি অফিচৰ ফালৰ পৰা যিটো কণ্ট্ৰল কৰিব লাগে এইটো নাই এইটো একে 1 নম্বৰ কাৰণ বাকীটো ৰাস্তাটোত থাকে এনেকুৱা কথা থাকেই কিন্তু 1 নম্বৰ কাৰণ হৈছে ৰাস্তাটোত কোনো কণ্ট্ৰল নাই তাৰমানে ট্ৰাকৰ ওপৰত কোনো কণ্ট্ৰল নাই এইটো 1 নম্বৰ কাৰণ গতিকে এইটোৰ কাৰণে আমি প্ৰশাসনক দাবী জনাইছোঁ ডি টি অ' বিভাগক আমি হেৰি আপোনাৰ আমি দাবী জনাইছোঁ যাতে তেওঁলোকে এই ব্যৱস্থাটো কৰি গাড়ীখিনি কণ্ট্ৰলৰ ব্যৱস্থা যাতে কৰে এটা নিৰ্দিষ্ট লেবেল দিয়ক যিটো লেবেলৰ পৰিমাত্ৰাত যাতে গাড়ীখিনি চলে বিশেষকৈ ট্ৰাকখিনি এই দুৰ্ঘটনাটো প্ৰায়ে হৈ থাকে ৰাষ্ট্ৰীয় ঘাইপথটোত এই ক্ষেত্ৰত ৰাজহুৱা অভিযোগ কিবা দাখিল কৰিছে ৰাজহুৱা অভিযোগ বিভিন্ন দল সংগঠনে বিভিন্ন সময়ত দিছে বিশেষকৈ আছুই বহুবাৰ এই বিষয়ত প্ৰতিবাদ কৰিছে বা লিখিতভাৱে প্ৰশাসনক জনাইছে কিন্তু কোনো ফলৱৰ্তী ব্যৱস্থা এতিয়ালৈ নোহোৱাটো অতি দুৰ্ভাগ্যজনক দুৰ্ভাগ্যজনক মহিলা আছে 5গৰাকী মহিলা মৃত্যু হ'ব লগা হ'ল পথ দুৰ্ঘটনা ৰাষ্ট্ৰীয় ঘাইপথ হয় সেইটোৰ কাৰণে আমি দুৰ্ভাগ্য বাৰু এইটো কাৰণে আমি দুখ লাগিছে বেছিদিন হোৱাই নাই এমাহমানৰ ভিতৰতে এই 5গৰাকীকৈ মহিলা এক্সিডেণ্ট হ'ল গাড়ীৰ দুৰ্ঘটনা হ'ল গতিকে এইটো আমি প্ৰশাসনক জনাওঁ আৰু ডি চিকো জনাওঁ কি প্ৰশাসনৰ ওচৰত কি দাবী থাকিব আপোনাৰ দাবী থাকিব যাতে এনেকুৱা নহয় ৰাস্তাটো আমাৰ বহুত ঠেক আৰু ট্ৰাকবিলাক বহুত অভাৰটেক কৰে আৰু সৰু সুৰা গাড়ী মানে যাবলৈ ৰাস্তাই নোহোৱা হয় সেইকাৰণে বেছিকৈ এক্সিডেণ্ট দুৰ্ঘটনা হৈ আহিছে সচেতন আৰু লোক আছে কি ক'বা যে দুৰ্ভাগ্যজনক বা উদ্বিগ্ন হৈ পৰিছে মঙলৈ উপায় নাই সদায় যদি এক্সিডেণ্ট হৈ থাকে মানুহবোৰৰ সুৰক্ষা ক'ত পাব সুৰক্ষা পাব লাগিলে অন্ততঃ প্ৰশাসনে কিছু সুবিধা কৰি দিব লাগিব নিশ্চয়কৈ প্ৰশাসনৰ কৰণীয় আছে বিশেষকৈ ক'ব লাগিব যে ৰাষ্ট্ৰীয় ঘাইপথটো ঠেক হোৱাৰ লগতে সেই পথটোৰ বিভিন্ন সমস্যাৰ কাৰণে এই দুৰ্ঘটনাসমূহ সংঘটিত হৈ আছে আৰু এই বিষয়ে আছু এজ এ ৱাই চি বি বিভিন্ন দল সংগঠনে প্ৰশাসন চৰকাৰক দাবী উত্থাপন কৰি আছে যে ৰাষ্ট্ৰীয় ঘাইপথটো 4-লেনযুক্ত কৰা হওক কিন্তু এতিয়ালৈ সেই ধৰণৰ কাম বিশেষ কাম আগবঢ়া নাই দৰঙৰ ছাত্ৰ সন্থাৰ সভাপতি আছে মই কথা চেষ্টা কৰিম এক উদ্বিগ্ন দৰংবাসী মঙ্গলদৈবাসী কি বিচাৰিব আপোনালোকে যিহেতু সজাগতা ৰাইজক সজাগ কৰাৰ কাৰণে সভা অনুষ্ঠিত কৰাৰ কাৰণে চাওক এই 15 নং যিটো ৰাষ্ট্ৰীয় ঘাইপথ এই ঘাইপথটো অত্যন্ত ব্যস্ত পথ যাৰ পৰিপ্ৰেক্ষিতত ইয়াৰ বিভিন্ন ধৰণৰ ট্ৰাক হওক বা বাছ হওক এটা সাংঘাতিক এটা অঘোষিত প্ৰতিযোগিতা লিপ্ত হয় আৰু এই তীব্ৰবেগী বাহনসমূহক নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত প্ৰশাসনে বা পৰিবহণ বিভাগটোৱে যি ধৰণৰ ভূমিকা ল'ব লাগিছিলে সেই ভূমিকা লোৱা গুণে আমাৰ পৰিলক্ষিত হোৱা নাই গতিকে আৰু যিখন ইণ্টাৰচেক্টৰ গাড়ী থাকে এই গাড়ীখনে স্পীড লিমিটৰ ক্ষেত্ৰত এটা সাংঘাতিক এটা বাইণ্ডিং ধৰি দিয়ে গতিকে সেই গাড়ীখনৰ ভূমিকাটো কি বা পৰিবহণ বিভাগে কেনেকুৱা ধৰণৰ ভূমিকা ল'ব লাগিছিলে যাৰ ফলত আজি সেই সাৱধানতাখিনি অৱলম্বন নকৰাৰ কাৰণে এই তীব্ৰবেগী বাহনসমূহক নাকি লগাব নোৱাৰাৰ কাৰণে আজি দুদিনত 7টাকৈ দুৰ্ঘটনা সংঘটিত হৈছে 5গৰাকীকৈ মহিলাই পথচাৰীয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছে আৰু তদুপৰি গোটেই মাহটো বা বছৰটো যদি হিচাপ চাবলৈ যাওঁ তেনেহ'লে আমাৰ সৎকৈ নকমিব গতিকে এনেকুৱা ধৰণৰ ব্যস্ত পথটো কেনেকৈ আমি যান বাহনসমূহ নিয়ন্ত্ৰণত আনিব পাৰোঁ কেনেকৈ তীব্ৰবাগী বাহনসমূহক আমি নিয়ন্ত্ৰণ কৰিব পাৰোঁ নাকি লগাব পাৰোঁ এই চিন্তা চৰ্চা কিন্তু প্ৰশাসনে কৰিব লাগিব আৰু ছাত্ৰ সন্থাই এই বাইপাছটো যে সোনকালে যি ক্ষিপ্ৰতাৰ কামসমূহ হ'ব লাগিছিলে সেই কামসমূহ কিন্তু ক্ষিপ্ৰতাৰে আগবঢ়া নাই বৰঞ্চ ইয়াৰ কামসমূহ লেহেমীয়া হোৱাহে আমি দেখিছোঁ আৰু এই 15 নং যিটো ৰাষ্ট্ৰীয় ঘাইপথ এই ৰাষ্ট্ৰীয় ঘাইপথটো চাইলেঞ্চযুক্ত কৰাৰ কাৰণে ছাত্ৰ সন্থাই বহুবাৰ দাবী জনাই আহিছোঁ কিন্তু এই ছাত্ৰ সন্থাৰ দাবী কাউকান কৰিছে চৰকাৰ আৰু প্ৰশাসনে যাৰ ফলশ্ৰুতিত আজি ইমানবোৰ দুৰ্ঘটনা সংঘটিত হ'বলৈ পাইছে গতিকে প্ৰশাসনে নিজাববীয়াকৈ ব্যৱস্থা লওক চৰকাৰে এই 4-লেনযুক্ত ৰাস্তা সোনকালে নিৰ্মাণ কৰক আৰু বাইপাছৰ কাম ক্ষিপ্ৰতাৰে হওক আৰু এই দুৰ্ঘটনাসমূহ প্ৰতিৰোধ কৰাৰ কাৰণে বিহিত ব্যৱস্থা ল'ব লাগে দুৰ্ঘটনা ৰোধ কৰাৰ কাৰণে প্ৰতিৰোধ কৰাৰ কাৰণে যি ব্যৱস্থা চৰকাৰ প্ৰশাসনৰ আছে সেইসমূহ কৰিব লাগিব নহয় কিন্তু এই ধৰণৰ ঘটনা প্ৰায়ে সংঘটিত হৈ থাকিব বিশেষকৈ যিসমূহ বাহন দ্ৰুত বেগৰ কাৰণে এই ধৰণৰ ঘটনা সংঘটিত হোৱা বুলি ক'ব বিচাৰিছে ৰাইজে লগতে যি পথচোৱা ৰাষ্ট্ৰীয় ঘাইপথ যিহেতু এইটো 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতি ব্যস্ত পথ আৰু বহু গধুৰ যান বাহন এই পথটোৰে অহা যোৱা কৰে এই পথচোৱা অহা যোৱা কৰাৰ
পথটোত কিন্তু যথেষ্ট ঠেক হোৱাৰ কাৰণেও সমস্যা হৈ হৈছে বুলি ইতিমধ্যে ৰাইজে ক'ব বিচাৰিছে। আৰু বিশেষকৈ ক'ব লাগিব যে এই সমগ্ৰ দুৰ্ঘটনা অৰ্থাৎ ক'বলৈ গ'লে দুদিনত যি সাতটাকৈ পথ দুৰ্ঘটনা সংঘটিত হৈছে, এই পথ দুৰ্ঘটনা পাঁচগৰাকীকৈ মহিলা মৃত্যু হোৱাক লৈ এতিয়া মঙলবাসী দৰংবাসী উদ্বিগ্ন হৈ পৰিছে আৰু প্ৰশাসন চৰকাৰক দাবী জনাইছে যে অতি শীঘ্ৰে এই পথটো ফোৰলেনযুক্ত কৰাৰ লগতে পথচোৱা বহল কৰি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰক। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।